কমলেশ পগলা পুতেকটো গাঁলৈ আকৌ আহিছে, পাগলামি কৰি ফুৰিছিল, দিলো নহয় আজি ঠিক চাই বাপেকে। ৰসুনৰ কি কলি? লালাৰ লগত কাজিয়া কৰিছ, কি দৰকাৰ আছিল তোক সিহঁতক মাতিবলৈ? মই কিবা মাতিছিলো নেকি? সিয়া অভ্যালি কৰিছিলে ৰাস্তাত। যি কৰিছ খুব বেয়া কাম কৰিছ, সিহঁত ডাঙৰ মানুহ, এম এল এৰ লগতো সিহঁতৰ চিনাকি, কিবা এটা যদি কৰে কি কৰিবি তেতিয়া? থ থ, এম এল এ লগত থাকে, ঠেমা ধৰা দালালহে কি, আৰু তাৰ পুতেক মদাহী, ড্ৰাগছো খায় সি, পগলা নহয়নো আৰু কি? অ মা, মোৰ বাৰ্থডে কেতিয়ানো? হে এইটো একেটা কথাকে লাগি নাথাকিবি, মানে কি হবলৈ আছে? মহাজনৰ ঘৰত বাৰ্থডে দেখি আহিল যে, সেইদিনাখনৰ পৰা তাৰো বাৰ্থডে পাতিব লাগে। অ মা, 15 আগষ্ট নাছিল জানো তাৰ বাৰ্থডে? অ হ'ব দে নহ'লে বুবু, এবাৰ তোৰো বাৰ্থডে পাতি, হেপী বাৰ্থডে। অ মা, কথা এটা হ'ল নহয়। তোৰ আকৌ কি হ'ল? মোৰ জন্ম কেতিয়া হৈছিল নো? বাৰ্থডে ভূতটো এতিয়া তাইৰ গাটো লাগিছে। অ মা, বাৰ্থডে ভূত নহয়, বুবুৰ বাৰ্থডে পাতিলে মোৰো বাৰ্থডে পাতিব লাগিব। নিচিলি নহয়, ভাত খা মনে মনে। নুবুজ কিয়? কি বুঝিব লাগে কচোন? একেখন গাঁৱতে থাকি তোক লগ কৰিবলৈ এসপ্তাহ ৰব লাগে। মই জানো, ইচ্ছা কৰি তোক লগ নকৰাকৈ আছো। তেন্তে বল নহলে, আজিয়ে তোক পলুৱাই লৈ যাওঁ, মাৰো গাটো ভাল নহয়, ভণ্টিৰো লগ এটা হ'ব। তই নুবুজ কিয়? মই ইচ্ছা কৰিলে তোৰ লগত যাব নোৱাৰো, টিউচন কেইটা কৰি বুবু মাইনা পঢ়া খৰচটোকে উলিয়াইছো, মই যদি গুচি যাওঁ সিহঁতৰ কি হ'ব কচোন? নহয় অ, মাৰ গাটো এইকেইদিন খুবেই বেয়া, বোৱাৰীজনী চোৱাৰ বৰকৈ হেঁপাহ আছিলো। মাৰ গাটো খুব বেয়া, মাৰ যদি কিবা এটা হয় মই একেবাৰে গুচি যাম বাহিৰলৈ, কেতিয়াও ঘূৰি নাহোঁ আৰু। ভাবিছিলো কলিটো ফুলালৈকে বাট চাম, এতিয়া দেখিছোচোন ফুল ফুলি গোন্ধ বিয়পাই আছে। ঐ তহঁতে পাইছনে? ইহঁতৰ লক্ষণবোৰ ভাল দেখা নাই, বাদ দে এই খেল কেইটাক ভয় কৰিবলৈ। আবে কি হল ক, তই চব পানী পেলাই দিলি ৰে। পানী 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 ময়ে পেলাম, বোকাও ময়ে কৰিম, কিন্তু পিছলিব। আচ্ছা মনিষা বুলি কৈছিল, মনিষা কিউট।
কি চকু! আরে পাগল হয়ে গেছো বে মই! আরে আই শ্রী সাসুন সা মোর হার্টবিটটো সাসুন, মই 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 প্রেমত পড়ছো নাকি? বারে বারে মনত পড়ে থাকে বে তাই চকু দুটা মাল বে মাল। সালা 32 সাইজ দেখিয়ে মেলা পাগল। মই তোমাক ভাল পাওঁ, আই লাভ ইউ। প্ৰথমে নিচা বাদ দি নিজৰ দেহটোক ভাল পাবলৈ শিক। বাদ দিলো। মোৰ দেউতাৰ অগাধ সম্পত্তিৰ একমাত্ৰ ল'ৰা মই, ৰাজৰাণী হৈ খাব পাৰিবি। অট্টালিকা নাথাকিলেও মানুহে সুখত থাকিব পাৰি। আসলতে মই তোমাক বাদে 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 আজি মই কেক কাটিম কেক কাটিম কেক কাটিম আজি মই বাদে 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 মই কেক কাটিম। তই ইমান ফুটি কৰি আছ যে মাইকে কানিলেহে কাটিবি। তই চাই থাক মায়ে মোৰ কাৰণে কেক আনিব। আই মানুহ কি হ'ল? অ মা, আজি টিউশ্যনৰ পইচা এটাও নাপালোঁ অ। মই গম পাইছোঁ, চেনেহী পেহীক বাটতে লগ পালোঁ নহয়। পইচাকেইটা নাই দিয়া বুলি ক'লে। মোৰ হাতত 30টা টকা আছিল, তাৰে চা এইকেইটা কেক লৈ আহিছোঁ। আমি সৰু মানুহ, সেইকাৰণে আমি সৰু সৰু বস্তুকে কাটো দেচোন। হ, এইকেইটা তই ল, টুলখন লৈ আ, চাকি এগজো লৈ আন, মই হাত ভৰিকেইটা ধুই আহোঁ দেই। বুবু মাইনা, আহ মা আহিলে। ও মা আহিলে। বুবু তোর কারণে কেক আনিছো সা। নাখালো মই কেক, মই কেক নাখালো। রসুন, মোর হাতত পয়সা নাই নহয়, সেই কারণে হে মই কেক নাখালো। যা রসুন। বুবু শুনছো? শুনছো বুবু? বুবু শুনছো? নাখালো ও মা, মই নাখালো। বুবু মনে মনে থাকছ, মনে মনে থাক সা, আমি বহুত দুখীয়া মানুহ। যেতিয়া আমাৰ বহুত পইচা হব, তোৰ কাৰণে ইমান ডাঙৰ ইমান ডাঙৰ কেক এটা আনিম।
চাকি গছ জ্বলা। ধুনীয়াকে কাট বুবু, মাক দে প্রথমে খুৱাই। আরে কবলৈ দিয়া মাতাশ্রী, মুকে নকৈ কাক কব, এনেও তো পিছত এই খং অভিমান এই সকলোবোর মই সহ্য করিব লাগিব। মই কথাবোৰ বুজি পোৱা নাই। চাওক, মই বেকাবেকিকা কথা কৈ একদম বেয়া পাওঁ। মই মানে আপোনাৰ ডাঙৰ ছোৱালীৰ প্ৰেমত পৰিছোঁ আৰু বাৰ্থডে ছোৱালীৰে প্ৰেমৰ প্ৰস্তাৱ আগবঢ়ালোঁ। তাইক তাইৰ প্ৰেমিকৰ লগত পলাই যোৱাৰ আগতে মোৰ প্ৰস্তাৱ আপুনি গ্ৰহণ কৰক। প্ৰেমিক আই মানুহ, তুমি মানে তোমাৰ প্ৰেমিক ৰুবুল? আই মানুহ, কথাটো সঁচানে? অ মা, মই ৰুবুলক ভাল পাওঁ। কি? তই মোৰ বিশ্বাসত আঘাত আনিলি। তোক লৈ মোৰ বহুত সপোন আছিল আই মানুহ, বহুত সপোন আছিল। কিয় এনেকুৱা কৰিলি হা? কিয় এনেকুৱা কৰিলি? ভাল পাও বে, আই মানুহ কি কৰিছ এইবিলাক?